এতিয়া আমি ক্লাছ 8ৰ পেজ নাম্বাৰ 107ত থকা অনুশীলনী 6.1 আমি আলোচনা কৰিম। এক নম্বৰটো কি দিয়া আছে, 1ৰ পৰা আৰম্ভ কৰি 200লৈ কিমানটা পূৰ্ণ বৰ্গ সংখ্যা আছে। এইটো আমি উলিয়াম যে কিমানটা পূৰ্ণ বৰ্গ সংখ্যা আছে। 1ৰ পৰা 200লৈকে আমাৰ পূৰ্ণ বৰ্গ সংখ্যা আমি পাম 14টা। কেনেকৈ? 14ক যদি আমি স্কুৱেৰ কৰোঁ, 14 স্কুৱেৰ কৰোঁ, 14 স্কুৱেৰ মানে কি হ'ব? 14 × 14 মানে দুটা 14 আমাৰ পূৰণ। এই দুটা 14 পূৰণ কৰিলে আমি কি পাম? 196 পাম। তাৰমানে 200ৰ ওচৰা-ওচৰি 196। যদি আমি 15 × 15 কৰোঁ, যদি আমি 15 স্কুৱেৰ কৰোঁ, তেতিয়াহ'লে আমি কি পাম? 200তকৈ আমি বেছি পাই যাম। গতিকে এইটো আমাৰ হ'ব নোৱাৰে। আমাৰ কি হ'ব? 14 স্কুৱেৰ মানে কিমান? 196। সেইকাৰণে আমি গম পালোঁ যে পূৰ্ণ বৰ্গ সংখ্যা থাকিব কিমানটা? 14টা। 2 নম্বৰটো চোৱা, তলত দিয়া সংখ্যাবোৰক বৰ্গ কৰিলে এককৰ স্থানত কি অংক থাকিব? আমি 1 নম্বৰটো চাওঁ, কি আছে? 51। এই 51ত যদি আমি বৰ্গ কৰোঁ, তেতিয়াহ'লে এককৰ স্থানত আমাৰ কি থাকিব? আছে আমাৰ 51। এতিয়া 51ৰ এককৰ স্থানত কি আছে? 1 আছে। আৰু আমি যেতিয়া পূৰ্ণ বৰ্গ কৰিম, তেতিয়া আমাৰ কি হ'ব? একেই থাকিব। কাৰণ চোৱা, এই 1টো আমি বৰ্গ কৰি চাওঁ, কি হ'ব? স্কুৱেৰ দিম, 1 স্কুৱেৰ। 1 স্কুৱেৰ মানে আমি কি জানো? যে দুটা 1 আমাৰ কি হৈ আছে? পূৰণ হৈ আছে। দুটা 1 পূৰণ কৰিলে আমি কি পাম? 1 পাম। গতিকে এককৰ স্থানত আমাৰ কি থাকিব? একেই থাকিব। ঠিক আছে? এতিয়া 2 নম্বৰটো চোৱা, 99। এতিয়া আমি 99টো বৰ্গ কৰি চাম যে এককৰ স্থানত কি থাকিব। চোৱা, 99 আছে। এতিয়া 99ৰ প্ৰথমতে আমি এই যিটো 9 আছে এককৰ স্থানত, এই 9টো আমি স্কুৱেৰ কৰি চাম, মানে আমি বৰ্গ কৰি চাম। বৰ্গ কৰিলেতো আমাৰ স্কুৱেৰ হ'ব, 9 স্কুৱেৰ। 9 স্কুৱেৰ মানে কি? দুটা 9 আমাৰ কি হ'ব? পূৰণ হৈ থাকিব। 9 9 গুণ 81। এতিয়া এই বৰ্গ কৰিলে আমি কি পালোঁ? 81 পালোঁ। এই 81 এতিয়া একক কি আছে? 1। তাৰমানে 99টো যদি আমি বৰ্গ কৰোঁ, তেতিয়াহ'লে এককৰ স্থানত 1 থাকিব। 3 নম্বৰটো চোৱা, কি আছে? 205। 205কো আমি কি কৰি চাম? বৰ্গ কৰি চাম। এতিয়া চোৱা, 205 আছে। এই যিটো একক আছে 5, এই 5টো আমি প্ৰথমে বৰ্গ কৰিম। ঠিক আছে? 5টো বৰ্গ কৰিলে কি হ'ব? দুটা 5 আমাৰ পূৰণ হ'ব, মানে 5 স্কুৱেৰ হ'ব। 5 5 গুণ কিমান? 25। এতিয়া এই বৰ্গ কৰি আমি কি পালোঁ? 25 পালোঁ। এতিয়া আমি চাওঁ 25ৰ এককটো কি? 5। তাৰমানে আমি গম পালোঁ যে এই 205ৰ এককৰ স্থানত থাকিব আমাৰ 5, যদিহে আমি এই সংখ্যাটোক বৰ্গ কৰোঁ। 4 নম্বৰটো চোৱা, 3400। এইটো কৰি চাওঁ, 3400। ইয়াতে চোৱা, ইয়াতে এককৰ স্থানত কি আছে? 0। 0টো যদি আমি বৰ্গ কৰি চাওঁ, কি হ'ব আমাৰ? স্কুৱেৰ হ'ব, মানে দুটা 0 আমাৰ পূৰণ হ'ব। আমি কি পাম? 0টো পাম। তাৰমানে এইটো গম পালোঁ যে এককৰ স্থানত 0 থাকিব। 5 নম্বৰটো চোৱা, 1987। এইটো আমি বৰ্গ কৰি চাওঁ। চোৱা, ইয়াতে আমাৰ এককৰ স্থানত কি আছে? 7। গতিকে আমি প্ৰথমে 7টো আমি বৰ্গ কৰিম। বৰ্গ কৰিলে হ'ব 7 স্কুৱেৰ, মানে 7 × 7। কি হ'ব? 7 × 7 কৰিলে 49। এতিয়া আমি 7টোক বৰ্গ কৰি কি পালোঁ? 49 পালোঁ। মানে এককৰ স্থানত আছে আমাৰ 9। তাৰমানে আমি গম পালোঁ যে 1987ৰ এই যিটো এককৰ স্থান, বৰ্গ কৰিলে এই এককৰ স্থানটো কি হ'ব? 7ৰ পৰা আমাৰ 9 হৈ থাকিব। ঠিক আছে? 9 হ'ব। এতিয়া 3 নম্বৰটো চোৱা, তলৰ সংখ্যাবোৰ পূৰ্ণ বৰ্গ নোহোৱাৰ কাৰণ উল্লেখ কৰা। 1 নম্বৰটো দিয়া আছে 4347। এইটো পূৰ্ণ বৰ্গ নোহোৱাৰ কাৰণ আমি চাম। চোৱা, ইয়াতে দিয়া আছে 4347। 4347ৰ এককৰ ঘৰত কি আছে? 7। আৰু আমি জানো যে 7, 1, 2 এইবিলাক থাকিলে আমাৰ কি হ'ব নোৱাৰে? পূৰ্ণ বৰ্গ সংখ্যা হ'ব নোৱাৰে। ঠিক আছে? 7 থকা কাৰণে বৰ্গ সংখ্যাৰ এককৰ ঘৰত 7 থাকিলে পূৰ্ণ বৰ্গ হ'ব নোৱাৰে। এইটোৱে কাৰণ এই সংখ্যাটো পূৰ্ণ বৰ্গ নোহোৱাৰ। 2 নম্বৰটো চোৱা, 24832।
চোৱা ইয়াতে এই সংখ্যাটোৰ এককৰ ঘৰত কি আছে 2 গতিকে চোৱা এককৰ ঘৰত 2 থাকিলে পূৰ্ণবৰ্গ হ'ব নোৱাৰে কিন্তু চোৱা এটা কি আছে 35493 আছে এটা চোৱা এই সংখ্যাটোৰ আমি প্ৰথমে কোনটো চাম এই যেটো এককটো আমি চাম 3 আছে আৰু এককৰ ঘৰত 3 থাকিলে আমাৰ সংখ্যাটো কি হ'ব নোৱাৰে পূৰ্ণবৰ্গ সংখ্যা হ'ব নোৱাৰে 4 নম্বৰটো চোৱা কি দিয়া আছে 4,33,078 দিয়া আছে আমি কি কৰিম এইটো 4,33,088 আমাক দিয়া আছে ইয়াৰে আমি এককটো চাম কি আছে 8 আছে তা 8 থাকিলেও আমাৰ কি হ'ব যে সংখ্যাটো আমাৰ পূৰ্ণবৰ্গ সংখ্যা হ'ব নোৱাৰে চোৱা ইয়াতে আমাৰ 8 আছে গতিকে এইটো হ'ব আমাৰ এটা কাৰণ যে এককৰ ঘৰত 8 থাকিলে পূৰ্ণবৰ্গ সংখ্যা নহয় বা হ'ব নোৱাৰে এতিয়া চোৱা 5 নম্বৰটো 1,82,000 আছে এইটো আমি কৰি চাওঁ সংখ্যাটোত কি আছে 0 আছে আৰু যেতিয়া এককৰ ঘৰত 0 থাকে তেতিয়া সেই সংখ্যাটো আমাৰ পূৰ্ণবৰ্গ সংখ্যা নহয় বা হ'ব নোৱাৰে এতিয়া 4 নম্বৰৰ একটো চোৱা পাঁচটা সংখ্যা লিখা যাৰ বৰ্গ যুগ্ম মানে এনেকুৱা পাঁচটা আমি সংখ্যা লিখিব লাগিব যেটো সংখ্যা আমি বৰ্গ কৰিলে আমি এটা যুগ্ম সংখ্যা পাম আমি 1 নম্বৰটো কৰি চাওঁ চোৱা 2 টো যদি আমি বৰ্গ কৰো কি হ'ব 2 পূৰণ 2 4 আৰু 4 টো আমাৰ কি যুগ্ম সংখ্যা 4 হ'ব এটা 4 টো যদি আমি বৰ্গ কৰো কি হ'ব 4 পূৰণ 4 4 4 গুণ 16 আৰু 16 টো আমাৰ কি হয় এটা যুগ্ম সংখ্যা 6 টোৰ ক্ষেত্ৰটো চোৱা 6 টোক বৰ্গ কৰি চাও 6 6 গুণ 37 আৰু 4 টো চোৱা আমাৰ এটা যুগ্ম সংখ্যা তাৰ পিছত 8 টো চোৱা 8 8 গুণ 64 আৰু সেই 64 টো আমাৰ এটা কি যুগ্ম সংখ্যা আৰু 10 10 10 গুণ 100 আৰু 100 টো আমাৰ এটা যুগ্ম সংখ্যা গতিকে এই পাঁচটা সংখ্যাৰ বৰ্গ আমাৰ কি হ'ব যুগ্ম সংখ্যা হ'ব এতিয়া 2 নম্বৰটো চোৱা পাঁচটা সংখ্যা লিখা যাৰ বৰ্গ অযুগ্ম এতিয়া আমি কি কৰিব লাগিব এনেকুৱা পাঁচটা সংখ্যা লিখিব লাগিব যেটো সংখ্যাক আমি বৰ্গ কৰিলে আমি এটা অযুগ্ম সংখ্যা পাম এটো কৰি চাও আমাৰ 1 হ'ব একক যদি আমি বৰ্গ কৰি চাও 1 টো আমাৰ কি অযুগ্ম সংখ্যা এটা 1 টো বৰ্গ কৰিলে কি হ'ব 1 পূৰণ 1 গতিকে একেই পাম অযুগ্ম সংখ্যা এটা পাম 3 চোৱা 3 টো এটা আমাৰ কি যদি আমি বৰ্গ কৰো কি হ'ব 3 3 গুণ 9 আৰু 9 টো আমাৰ অযুগ্ম সংখ্যা 5 টো চোৱা 5 5 গুণ 25 আৰু 25 টো আমাৰ কি এটা অযুগ্ম সংখ্যা 7 7 গুণ 49 49 টো আমাৰ অযুগ্ম সংখ্যা 9 9 গুণ 81 হ'ব আৰু 81 আমাৰ অযুগ্ম সংখ্যা তাৰ মানে এই কেইটা সংখ্যাক যদি আমি বৰ্গ কৰো তেতিয়া হলে আমি এটা অযুগ্ম সংখ্যা পাম So 5 নম্বৰটো পুনে পুনে যোগ নকৰি বিশেষ ধৰ্মৰ ভিত্তিত যোগফল উলিওৱা তো 1 নম্বৰটো চোৱা 1 + 3 + 5 + 7 এটো আমাক পুনে পুনে যোগ কৰিব মানা কৰিছে ঠিক আছে এটো আমি যোগ কৰি চাও So 1 + 3 + 5 + 7 কিমান হয় আমাৰ যদি আমি পুনে পুনে যোগ কৰো এটো হয় আমাৰ 16 ঠিক আছে এতিয়া চোৱা আমাক কৈছে যে পুনে পুনে যোগ নকৰিবা এটা বিশেষ পদ্ধতি ব্যৱহাৰ কৰিব দিছে গতিকে আমি কি কৰিম 16 টোৰ আমি বৰ্গ চোৱা আমি স্কয়াৰত কৰিলো 4 স্কয়াৰ মানে কি 4 স্কয়াৰ মানে কি 4 * 4 তাৰ মানে কি 16 ঠিক আছে হেকাৰণে লিখিলো 4 স্কয়াৰ আৰু 4 স্কয়াৰ কৰিলে আমি কি পাম 16 পাম মানে এই যোগফলটো আমি পাই যাম পাছৰ 2 নম্বৰটো চোৱা 1 + 3 + 5 + 7 + 9 + 11 + 13 + 15 এতিয়া এই 2 নম্বৰটো আমি কৰি চাম 1 নম্বৰটো নিচিনাকৈ সো এই গুটেকেটা সংখ্যা যোগ কৰি আমি পাও 64 কিন্তু আমি যেহেতু পুনে পুনে আমি যোগ কৰিব নালাগে গতিকে আমি কি কৰিছো আমি স্কয়াৰ কৰি লৈছো সো 8 স্কয়াৰ কৰিলে কি হ'ব 8 * 8 8 8 গুণ কিমান 64 ঠিক আছে 3 নম্বৰটো চোৱা 1 + 3 + 5 + 7 + 9 + 11 + 13 + 15 + 17
প্লাছ 19 প্লাছ 21 প্লাছ 23 প্লাছ 25 এইটো আমি কৰি চাওঁ সো এই গোটেইকেইটা সংখ্যা যদি আমি যোগ কৰি চাওঁ পুনে পুনে তেতিয়াহ'লে আমি পাম এনসাৰটো 169 কিন্তু আমি পুনে পুনে যোগ নকৰোঁ আমি কি কৰিম এই 169ক আমি স্কুৱেৰ কৰি চাম সো 13 স্কুৱেৰ 13 ইনটু 13 দুটা 13 আমি যেতিয়া পূৰণ কৰিম আমি এই 169 পাই যাম মানে পুনে পুনে যোগ কৰিলে আমি যেটো এনসাৰ পাম এনেকৈ কৰিলে আমি এইটো এনসাৰ পাম 6 নম্বৰটো চোৱা 37ক 6টা ক্ৰমিক অযুগ্ম সংখ্যাৰ যোগফল হিচাপে পাব পৰা যায়নে এটো আমি কৰি চাম সো আমাক এই 37 সংখ্যাটোক যে আমাৰ অযুগ্ম সংখ্যাৰে আমাক যোগ কৰিব দিছিল ক্ৰমিক অযুগ্ম সংখ্যাৰে যোগ কৰি আমি 37 পাম নে নাই হেতু আমাক খুদিছিল আৰু অযুগ্ম সংখ্যা কেইটা হ'ব লাগিব 6টা হ'ব লাগিব গতিকে সো আমি চাও প্ৰথমটো অযুগ্ম সংখ্যা কি 1 যেহেতু আমাক ক্ৰমিক বুলি কৈছিল ঠিক আছে তো আমি একাদিক্ৰমে যাম 1 তাৰ পিছৰ কি হ'ব অযুগ্ম সংখ্যাটো 3 তাৰ পিছৰটো হ'ব 5 তাৰ পিছত 7 9 11 6টা আছে এই 6টা হ'ল আমাৰ কি ক্ৰমিক অযুগ্ম সংখ্যা 1 2 3 4 5 6 এটা এইকেইটা যোগ কৰিলে আমি কি পাও আমি 36 পাও এইকেইটা যোগ কৰিলে তাৰ মানে আমি লিখিব পাৰিম যে 37ক 6টা ক্ৰমিক অযুগ্ম সংখ্যাৰ যোগফল হিচাপে পোৱা যাব কাৰণ 37 এটা বৰ্গ সংখ্যা 7 নম্বৰটো চোৱা 15তকৈ ডাঙৰ 5টা ক্ৰমিক ত্ৰিভুজীয় সংখ্যা লিখা সেই সংখ্যাবোৰৰ পৰা ক্ৰমিক দুটাকৈ সংখ্যাৰ সিহঁতৰ যোগফলৰ বৰ্গ হয়নে নহয় পৰীক্ষা কৰা আমি 7 নম্বৰটো কৰি চাও 15তকৈ ডাঙৰ 5টা ক্ৰমিক ত্ৰিভুজীয় সংখ্যা কি হ'ব আমাৰ ত্ৰিভুজীয় মানে কি তিনিৰে যিটোৰে আমি পূৰণ কৰিব পাৰিম 21ক চোৱা 21ৰ ক্ষেত্ৰত আমি কি পাম 3 পূৰণ 7 7 3 গুণ 21 এটো আমাৰ ত্ৰিভুজীয় সংখ্যা হৈ গ'ল 27ৰ ক্ষেত্ৰত কি হ'ব আমাৰ 9 3 গুণ 27 37ৰ ক্ষেত্ৰত 12ৰ লগত 3 পূৰণ কৰা ঠিক তেনেকৈ আমি এই গিটা হ'ল আমাৰ 21